এতিয়া সায়েন্সৰ নেক্সট MCQ আমি আলোচনা কৰিম চকুৰ কোনটো অংশত প্ৰতিবিম্ব গঠিত হয় in which part of eye or in which part of an eye image forms এই চাৰিটা অপচন ভালদৰে মনোযোগ দি চোৱা কাৰণ ইয়াৰ ভিতৰত তিনিটা ভুল আৰু এটা শুদ্ধ তেতিয়া হলে আমি এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ কোনটোক মানিম শুদ্ধ হৈছে অপশন নাম্বার 4 যাক কোৱা হয় অক্ষিপট ইংৰাজীত কোৱা হয় ৰেটিনা চকুৰ মনিত বহুকিটা অপশন আছে গতিকে তোমালোকে কেতিয়াও কনফিউজ নহবা কাৰণ তোমালোকে যদি ভালকে ষ্টাডি নকৰা তেন্তে তোমালোকৰ অপশন বিলাক দিওতে ভুল হৈ যাব পাৰে চকুৰ মনিৰ বিষয়ে যদি তোমালোকক আৰু অতিৰিক্ত কোৱেশ্চন কিবা আহে তেন্তে মই তোমালোকক এটা বস্তু সাজেষ্ট কৰিম যেটো তোমালোকে হিন্ট হিচাপে ল'ব পাৰা চকুৰ মনিৰ যেটো ছবি তোমালোকক কিতাপত দিয়া আছে যেটোক আইবল বুলি কোৱা হয় তাৰে পাৰ্ট বিলাক তোমালোকে ভালদৰে চাই ল'বা তাৰ পিছতে তোমালোকক তাৰ পৰা যি কোনো ধৰণৰ কোৱেশ্চন আহিলে তোমালোকে ইজিলি সলভ কৰিব পাৰিবা